বান আহে বান যায়, দুখ বাঢ়ে নৈপৰীয়া মানুহৰ, বানত সলনি হয় ঘৰ দুৱাৰ বাট পথৰ ছবি। এয়া চাওক বানৰ পাছৰ দৃশ্য। এই দৃশ্য সোণাৰীৰ বোকা পলসে এতিয়া এনেদৰে পুতি পেলাইছে বানে ধোৱা গাঁৱৰ একো একোখন ঘৰ। এবুকু দুখ বুকুত বান্ধি সমনীয়াহ কাঢ়িছে বানাক্ৰান্তই। কেতিয়া যাব পাৰিব আপোন ঘৰখনলৈ, আকৌ কেনেকৈ সাজিব ঘৰখন, কোনে কৰিব সহায়? বানপীড়িতৰ আশ্ৰয় শিবিৰত এতিয়া মাথো সমনীয়াহ আৰু হতাশাত ভাগি পৰা মানুহৰ ছবি, আৰু তাৰ মাজতে সংঘটিত হয় এনেবোৰ ঘটনা। এই দৃশ্য খোৱাঙৰ দিহিং থান গাঁৱৰ। বিধায়ক চক্ৰধৰ গগৈক বহুখেদা বানাক্ৰান্তৰ। মতে যেতিয়া বানত সৰ্বস্বান্ত হোৱা মানুহবোৰক জনপ্ৰতিনিধিয়ে উপহাস কৰে তেতিয়াই সংঘটিত হয় এনেবোৰ ঘটনা। আপুনি শুনি আচৰিত হ'ব, এইগৰাকী খোৱাং সমষ্টিৰ বিধায়কে বৰ্ণাট্যলৈ লৈ গৈছিল এডাল মম, এপেকেট ধূপ। তাৰ পাছতেই সংঘটিত হ'ল এই ঘটনা। এয়া চাওক কলিয়াবৰৰ দৃশ্য। কলিয়াবৰত অপৰিৱৰ্তিত বান পৰিস্থিতি। বানে বুৰাইছে ন ন অঞ্চল। মাজুলী, ডিব্ৰুগড়, মৰাণ, চামগুৰিত এতিয়াও জলমগ্ন বহুতো গাঁও। একে দৃশ্য গৰুখুটিতো। গৰুখুটি প্ৰকল্প এতিয়াও বানৰ কবলত। পানী সোনকালে গৰুখুটি প্ৰকল্পটো আমি সুৰক্ষা কৰিবৰ কাৰণে এই 2.5 কিলোমিটাৰৰ কামটো সোনকালে কৰিবলৈ দায়িত্ব অৰ্পণ কৰিছে, যে এই 2 বছৰত 2.5 কিলোমিটাৰ কৰিলে আৰু যেতিয়ালৈকে সম্পূৰ্ণ নকৰিব তেতিয়ালৈকে গৰুখুটিত ইয়াত পানী সোমাবই, আৰু গৰুখুটিত 12 মাহ আমি খেতি কৰিব পৰা অৱস্থাটো নাথাকে, যে 4-5 মাহ আমি আচলতে এই বানপানীৰ ভাবুকিটো ইয়াত থাকিব। আৰু কেনেকৈ পানী হৈছে আপোনালোকে দেখিছে যে গৰুখুটিৰ খেতি বাতি, ইয়াত গৰু গাই ৰাখিব পৰা সেই পৰিৱেশো নোহোৱা হৈ যায় গোটেই পানীৰ তলত। বানে দুখ কঢ়িয়াই আনিলেও কেতিয়াবা বানে লৈ আহে ভাল খবৰ। তেনে এক খবৰ আহিছে কাজিৰঙাৰ পৰা। বানে উটুৱাই নিলে কাজিৰঙা উদ্যানৰ অপতৃণ। বানত উটি গ'ল কাজিৰঙা উদ্যানৰ মেটেকা। এইবাৰৰ বানত কাজিৰঙাত 138টাকৈ বন্যজীৱৰ মৃত্যু হ'লেও উদ্যানৰ ভিতৰৰ অপতৃণ উটি যোৱাটো ভাল খবৰ বুলিলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। এইটো আমাৰ কাৰণে আশীৰ্বাদ, কেনে আমাৰ যিটো মেটেকা ভৰ্তি হৈ গৈছিলে বহুত জেগাত, এইটো আমি এবাৰ হেবিটেট এটা মেনেজমেণ্ট আমাক এটা চান্স আমি পালোঁ। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।